চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা আজি পুৱাই চতিয়া আৰু নদুৱাৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত অঞ্চলসমূহত পঞ্চায়তৰ জনপ্ৰতিনিধিসকলক লগত লৈ গাঁৱলৈ ব’লক কাৰ্যসূচী ৰূপায়ণ কৰে। চাইকেলৰ পেডেল মাৰি বিধায়ক আৰু বিধায়কৰ টীম চতিয়া সমষ্টিৰ গাঁৱে গাঁৱে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ আঁচনিসমূহৰ নিৰ্মাণ কাৰ্য পৰিদৰ্শন কৰে। চৰকাৰী আঁচনিসমূহ সুচাৰুৰূপে চলিছেনে নাই, প্ৰধানমন্ত্ৰীৰ আৱাস গৃহ সঠিকভাৱে নিৰ্মাণ হৈছেনে নাই, এই সকলো দিশত বিধায়কগৰাকীয়ে চাইকেলেৰে গাঁৱে ভূঁয়ে চুকে কাণে পৰিদৰ্শন কৰে। আৱাস গৃহৰ সমূহৰ ক্ষেত্ৰত যিজনে আটক ধুনীয়াকৈ গৃহটো নিৰ্মাণ কৰি উলিয়াব সেইজনক এটা টেলিভিছনৰ পুৰস্কাৰ প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰিলে বিধায়কগৰাকীয়ে। গাঁৱলৈ ব’লক এটা কাৰ্যসূচী চতিয়া সমষ্টি, চতিয়া ব্লক আৰু নদুৱাৰ ব্লকে আঞ্চলিক পঞ্চায়তৰ লগত একেলগে আমি ওলাইছোঁ যে পঞ্চায়ত প্ৰতিনিধিসকলক লগত লৈ আমাৰ যিবিলাক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়ে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা যিখিনি আঁচনি দিছে, আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে ৰাজ্য চৰকাৰৰ ফালৰ পৰা গাঁৱৰ দুখীয়া নিচলা মানুহক যিখিনি আঁচনি দিছে আৰু গাঁৱৰ নামঘৰৰ পৰা আৰম্ভ কৰি পুথিভঁৰালেই হওক, সেই মহিলা সমিতিৰ ঘৰেই হওক বা ৰাস্তা পদূলিৰ পৰা সকলো আৰম্ভ কৰি যে এই কামখিনি যে আমাক কৰি আছে, আজি 4 বছৰ পঞ্চায়তে ইয়াত কাম কৰিছে। এতিয়া আমি ৰাইজৰ মাজলৈ আহিছোঁ যে ৰাইজৰ ক'ৰবাত অসন্তুষ্টি আছে নেকি, বা PMI ঘৰখিনি আগতে এনেকুৱা আছিল বহুদিন পৰি থাকে, বছৰ ধৰি ঘৰ কমপ্লিট নহয়। এইবাৰ যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়াই সমগ্ৰ অসমতে একেলগে আমাৰ জিলাই জিলাই আমাৰ জিলাতে 15,000 ঘৰ একেদিনাই আমাৰ পইচা দিয়াৰ ব্যৱস্থা কৰিছে, যে সমগ্ৰ অসমতে একেদিনাই এই প্ৰক্ৰিয়াটো আৰম্ভ কৰিছে। গতিকে আমিও সমষ্টিত নিজৰ সমষ্টিত আচলতে ঘৰবিলাকৰ নিৰ্মাণ কাৰ্য কেনেকুৱা হৈ আছে, ফাৰ্ষ্ট ইনষ্টলমেণ্ট পালে তো ছেকেণ্ড ইনষ্টলমেণ্টো 7 তাৰিখৰ পৰা এৰিবলৈ দিয়া হৈছিল যে কিছু সংখ্যক মানুহে ছেকেণ্ড ইনষ্টলমেণ্টটো পাব পৰাকৈ তেওঁলোকৰ প্ৰিণ্টটো হোৱা নাই। গতিকে তেওঁলোকক আমি নিজে লগ কৰিছোঁ যে তোমালোকে সোনকালে সকলোৰে লগত ঘৰবিলাক বনাই সম্পূৰ্ণ কৰা, আৰু যোন প্ৰতি গাঁও পঞ্চায়তত আমি এটা ঠিক কৰিছোঁ যে যোনে ভালকৈ ঘৰটো বনাব 1 নম্বৰত হ'ব তেওঁক আমি এটা TV পুৰস্কাৰ দিম। গতিকে সেইকাৰণে আমাৰ হিতাধিকাৰীসকলৰ যুঁজ বাঢ়িছে, গতিকে মই কামটো ত্বৰান্বিত কৰিবৰ কাৰণে আমাৰ আঞ্চলিক পঞ্চায়তৰ সভাপতি, গাঁও পঞ্চায়তৰ সভানেত্ৰী, আঞ্চলিক পঞ্চায়তৰ সদস্যা আৰু গাঁও সভাৰ সদস্যক লৈ আৰু আমাৰ দলৰো কাৰ্যকৰ্তা আমাৰ লগত সহযোগ কৰিছে, বয়োজ্যেষ্ঠসকলেও সহযোগ কৰিছে, জিলা পৰিষদৰ সদস্যগৰাকীও পঞ্চায়তৰ টীমটোক লৈ আমাৰ লগত সহযোগ কৰিছে। গতিকে আমি উন্নয়নমূলক কামৰ গতি ত্বৰান্বিত কৰিবৰ কাৰণে আৰু ৰাইজৰ আৱেগ অনুভূতিৰ বুজ ল'বৰ কাৰণে 19টা গাঁও পঞ্চায়তত এইটো যাত্ৰা আমি আৰম্ভ কৰিছোঁ। আজি আৰম্ভ চতিয়া ব্লকৰ পূব নাগশংকৰ গাঁও পঞ্চায়ত, গতিকে 19টা গাঁও পঞ্চায়ততে আমি ৰাইজৰ ওচৰলৈ যাম। জামুগুৰি হাতৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, মাই নিউজ এনি।